বোকাহাটৰ লোকজনত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কনভয়ৰ পাইলটৰ বাহন দুৰ্ঘটনাগ্ৰস্ত। AS308766 নম্বৰৰ পাইলট বলেৰো গাড়ীখনৰ সৈতে AS05C6308 নম্বৰৰ ডাম্বাৰৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয়। জখম মানে মোৰ মাথাত দুখ পাইছে, মায়ে জনে ভৰিত দুখ পাইছে আৰু ছাৰৰ ইয়াত দুখ পাইছে। চি এমৰ চিকাৰত গৈ আছে আমাৰ পাইলট গাড়ীখনৰ তিনিজন নিৰাপত্তাৰক্ষী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। আহত কেইজনক বোকাহাট শ্বহীদ কমলাবেৰী অসামৰিক চিকিৎসালয়ত প্ৰাথমিক চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হয়। জানিব পৰা মতে ডিব্ৰুগড় অভিমুখী আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কনভয়খন। বোকাহাটৰ পৰা উত্তম কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।